বিজেপিত কিয় চলিছে ন পুৰণি সংঘাত? শাসকীয় দলটোৰ পুৰণি নেতা তথা জ্যেষ্ঠ নেতা ৰাজেন গোহাঁই, ৰমেন ডেকা, অশোক শৰ্মা, মৃণাল শইকীয়াই সততে নতুনকৈ দলত প্ৰৱেশ কৰা নেতাই দলটোক গ্ৰাস কৰি পেলাইছে বুলি দাবী কৰি আহিছে, যাক লৈ দলৰ নেতৃত্ব সঘনে অস্বস্তিত পৰি আহিছে। এই বিষয়ত নিউজ এইটিনৰ বাদ বিবাদ অনুষ্ঠানত মুখ খুলিলে মৰাণ সমষ্টিৰ দুবাৰৰ বিধায়ক চক্ৰধৰ গগৈ। বিধায়ক গগৈৰ মতে দলত নতুন পুৰণি বুলি কথা থাকিব নালাগে, পুৰণিসকলে দলত পৰামৰ্শদাতা ভূমিকা ল'ব লাগে। ন পুৰণি বুলি আমাৰ মাজত সংঘাত থাকিব নালাগে। মই এই কথাটো মই নিজেও অনুভৱ কৰোঁ, কাৰণ মই আজি যদি ন পুৰণি কৰোঁ, মোৰ বয়স এতিয়া বিজেপিত 24 বছৰ। মোৰ দায়িত্ব মই বিজেপি দলৰ নতুন হওঁ বা পুৰণি হওঁ, যি দলৰ আত্মাটোক গ্ৰহণ কৰিছে, যি দলৰ লক্ষ্য উদ্দেশ্য আদৰ্শক গ্ৰহণ কৰিছে, সেইজনেই বিজেপি কৰ্মী। ইয়াত ন পুৰণি বুলি বিশেষ থাকিব নালাগে। তথাপিও বয়সৰ লেখেৰে যদি কাৰোবাক চোৱা যায়, নতুনসকলক আমি আদৰণি জনাম আৰু পুৰণিসকলক আমি সন্মান জনাম। বিধায়ক গগৈয়ে ক'লে, নতুন নহ'লে দল কেনেকৈ আগবাঢ়িব? পুৰণিসকলে সদায় ক্ষমতা পদবীৰ দৌৰতো থাকিব নালাগে। যি সময়ত আপোনাৰ দেহটো দুৰ্বল হৈ গৈছে, যি সময়ত আপোনাৰ মনৰ মানসিকতা দুৰ্বল হৈ গৈছে, সেই সময়ত আপুনি কেতিয়াও ভাবিব নালাগে ক্ষমতাৰ লালসাত যে মই নাথাকিলে অন্য কিবা এটা দল নহ'ব বা চৰকাৰ নবনিব। আমি কেৱল ভাবিব লাগে যে মই, মোৰ বয়স হৈছে বা মোৰ এইখিনি সময় হৈছে, মই এতিয়া নতুন প্ৰজন্মৰ হাতত মোৰ অনাগত দেশৰ ভৱিষ্যতটোক মই আগুৱাই থৈ যাম। বাদ বিবাদ অনুষ্ঠানত 24 বছৰে বিজেপি কৰা চক্ৰধৰ গগৈয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৰ্মস্পৃহা বা কৰ্মদক্ষতা সন্দৰ্ভতো মন্তব্য কৰিলে। ৰাতি 3 বজাতো গৈ তেওঁ কোনোবা এখন ডিব্ৰুগড় গুৱাহাটীৰ মাজমজিয়াত বনি থকা এখন দলং তেখেতে 2, 2:30, 3 বজাতো গৈ পৰিদৰ্শন কৰিছে। সেই কথাটোৰ যোগেদি আমি এইটো বুজি পাওঁ যে তেখেতে নিশা হয়তো খুব বেছি 4-5 ঘণ্টা সময় হয়, খুব বেছি। গতিকে এই কৰ্মব্যস্ত, কৰ্মমুখী এই জননেতাজনৰ যিখিনি আদৰ্শ, এইখিনিকতো আমি নিশ্চয় আদৰ্শ হিচাপে ল'ব লাগিব, কাৰণ তেখেতৰ প্ৰেৰণাত আমি কাম কৰিছোঁ আৰু তেখেতে কাম কৰি থাকিব। আমি যদি শুই বহি থাকিম তেতিয়াতো কেতিয়াও আমাৰ অঞ্চলবিলাক উন্নতি নহ'ব। সেইকাৰণে তেখেতৰ সেই কৰ্মোদ্যমৰ দ্বাৰা আমি প্ৰভাৱান্বিত হৈ আমি যিমান পাৰোঁ সিমানখিনি কাম কৰিবৰ কাৰণে প্ৰস্তুত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিজেপিত কিয় চলিছে ন পুৰণি সংঘাত? শাসকীয় দলটোৰ পুৰণি নেতা তথা জ্যেষ্ঠ নেতা ৰাজেন গোহাঁই, ৰমেন ডেকা, অশোক শৰ্মা, মৃণাল শইকীয়াই সততে নতুনকৈ দলত প্ৰৱেশ কৰা নেতাই দলটোক গ্ৰাস কৰি পেলাইছে বুলি দাবী কৰি আহিছে, যাক লৈ দলৰ নেতৃত্ব সঘনে অস্বস্তিত পৰি আহিছে। এই বিষয়ত নিউজ 18ৰ বাদ বিবাদ অনুষ্ঠানত মুখ খুলিলে মৰাণ সমষ্টিৰ দুবাৰৰ বিধায়ক চক্ৰধৰ গগৈ। বিধায়ক গগৈৰ মতে দলত নতুন পুৰণি বুলি কথা থাকিব নালাগে, পুৰণিসকলে দলত পৰামৰ্শদাতা ভূমিকা ল'ব লাগে। ন পুৰণি বুলি আমাৰ মাজত সংঘাত থাকিব নালাগে। মই এই কথাটো মই নিজেও অনুভৱ কৰোঁ, কাৰণ মই আজি যদি ন পুৰণি কৰোঁ, মোৰ বয়স এতিয়া বিজেপিত 24 বছৰ। মোৰ দায়িত্ব মই বিজেপি দলৰ নতুন হওঁ বা পুৰণি হওঁ, যি দলৰ আত্মাটোক গ্ৰহণ কৰিছে, যি দলৰ লক্ষ্য উদ্দেশ্য আদৰ্শক গ্ৰহণ কৰিছে, সেইজনেই বিজেপি কৰ্মী। ইয়াত ন পুৰণি বুলি বিশেষ থাকিব নালাগে। তথাপিও বয়সৰ লেখেৰে যদি কাৰোবাক চোৱা যায়, নতুনসকলক আমি আদৰণি জনাম আৰু পুৰণিসকলক আমি সন্মান জনাম। বিধায়ক গগৈয়ে ক'লে, নতুন নহ'লে দল কেনেকৈ আগবাঢ়িব? পুৰণিসকলে সদায় ক্ষমতা পদবীৰ দৌৰতো থাকিব নালাগে। যি সময়ত আপোনাৰ দেহটো দুৰ্বল হৈ গৈছে, যি সময়ত আপোনাৰ মনৰ মানসিকতা দুৰ্বল হৈ গৈছে, সেই সময়ত আপুনি কেতিয়াও ভাবিব নালাগে ক্ষমতাৰ লালসাত যে মই নাথাকিলে অন্য কিবা এটা দল নহ'ব বা চৰকাৰ নবনিব। আমি কেৱল ভাবিব লাগে যে মই, মোৰ বয়স হৈছে বা মোৰ এইখিনি সময় হৈছে, মই এতিয়া নতুন প্ৰজন্মৰ হাতত মোৰ অনাগত দেশৰ ভৱিষ্যতটোক মই আগুৱাই থৈ যাম। বাদ বিবাদ অনুষ্ঠানত 24 বছৰে বিজেপি কৰা চক্ৰধৰ গগৈয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৰ্মস্পৃহা বা কৰ্মদক্ষতা সন্দৰ্ভতো মন্তব্য কৰিলে। ৰাতি 3 বজাতো গৈ তেওঁ কোনোবা এখন ডিব্ৰুগড় গুৱাহাটীৰ মাজমজিয়াত বনি থকা এখন দলং তেখেতে 2, 2:30, 3 বজাতো গৈ পৰিদৰ্শন কৰিছে। সেই কথাটোৰ যোগেদি আমি এইটো বুজি পাওঁ যে তেখেতে নিশা হয়তো খুব বেছি 4-5 ঘণ্টা সময় হয়, খুব বেছি। গতিকে এই কৰ্মব্যস্ত, কৰ্মমুখী এই জননেতাজনৰ যিখিনি আদৰ্শ, এইখিনিকতো আমি নিশ্চয় আদৰ্শ হিচাপে ল'ব লাগিব, কাৰণ তেখেতৰ প্ৰেৰণাত আমি কাম কৰিছোঁ আৰু তেখেতে কাম কৰি থাকিব। আমি যদি শুই বহি থাকিম তেতিয়াতো কেতিয়াও আমাৰ অঞ্চলবিলাক উন্নতি নহ'ব। সেইকাৰণে তেখেতৰ সেই কৰ্মোদ্যমৰ দ্বাৰা আমি প্ৰভাৱান্বিত হৈ
আমি যিমান পাৰোঁ সিমানখিনি কাম কৰিবৰ কাৰণে প্ৰস্তুত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।